হ্যালো এভরিওয়ান, আজি মই আপোনালোকৰ কাৰণে এটা হোলীৰ স্পেচিয়েল মিঠাই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আজি মই বনাইছোঁ এয়া এটা সুন্দৰ, বহুত ধুনীয়া মিঠাই, অতি সহজ আৰু কম সামগ্ৰীৰে মিঠাইটো হৈছে। কোনো বিশেষ তেলৰ প্ৰয়োজন নাই, কোনো বেছি মাৱাৰ প্ৰয়োজন নাই, একদম ধুনীয়া এটা সুন্দৰ মিঠাই আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ। আহকচোন ৰেচিপিটো কেনেকৈ মই বনাইছোঁ, কি কৰিছোঁ, সকলোবিলাক আপোনালোকক দেখুৱাওঁ, চাই যাওক। অতি ধুনীয়া আৰু সহজভাৱে বনাইছোঁ মিঠাইটো, খাবলৈ অতি সুন্দৰ হৈছে। তেনেহ'লে আহক ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মিঠাইটোৰ কাৰণে মই ইয়াতে প্ৰথমে এয়া গাখীৰ আধা গিলাচ ব্যৱহাৰ কৰিছোঁ। প্ৰথমতে জুই ফ্ৰেমটো মই দিয়া নাই, গাখীৰকণ দি লৈছোঁ। তাতে মই চেনি দিম ইয়াতে দুচামুচ, চেনি তিনি চামুচ দিলোঁ, এখন চামুচেৰে মই তিনি চামুচ দিলোঁ। ইয়াতে ঘিউ, এতিয়া ইয়াতে ঘিউ দিম। ঘিউ এয়া মই বটলটো দিয়ে দিছোঁ, মানে বটলটো জোখাৰে মই জোখটো জানিছোঁ। ইয়াত তিনি চামুচ দিছোঁ আৰু, চ' এই চামুচটো জোখাৰে তিনি চামুচ লৈছোঁ। বাছ, এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি ল'ব লাগিব। এতিয়া মই জুই ফ্ৰেমটো দি দিছোঁ আৰু বৰ্তমান মই এয়া চাওক, জুইটো এতিয়া দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স হওক, তাৰপিছতে ইয়াতে মই যিখিনি আমূল লৈছিলোঁ, আমূল দুকাপ ব্যৱহাৰ কৰিম। এয়া আমূল, ইয়াতে আমূল লৈছোঁ দুকাপ, চ' আমূল এতিয়া মই ইয়াতে দুকাপ ব্যৱহাৰ কৰিম। বেছি বস্তুৰ একদম প্ৰয়োজনেই নাই, ইয়াতে নাই গাখীৰৰ মাৱা প্ৰয়োজন হয়, নাই বেলেগ বহুত বেছি বস্তুৰ প্ৰয়োজন হয়। মাত্ৰ ইয়াতে গাখীৰ, চেনি, অকণমান ঘিউ আৰু অকণমান আমূল। চ' আমূলৰে হ'ব এইটো মোৰ মিঠাইটো, বহুত টেষ্টি হয় আৰু হোলীৰ কাৰণে স্পেচিয়েল আজি এইটো মই মিঠাইটো বনাব লৈছোঁ। আপোনালোকেও এবাৰ ট্ৰাই কৰিব, একদম সহজ ৰেচিপি হয়। চাওক, এইখিনি লাহে লাহে ধুনীয়াকৈ চেনিটো গলি গ'ল আৰু ইয়াতে এতিয়া মই অলপ অলপকৈ আমূল পাউডাৰখিনি দি যাম। একেলগে গোটেইখিনি নিদিব, চ' অলপ দি পেলাই এইখিনি অলপ মিলাই লওক। এনেকৈ অলপ লোৱা, জুই ফ্ৰেমটো একদম ল'ত ৰাখিব এতিয়া, কাৰণ পটককৈ এইখিনি গোটা বান্ধি যাব পাৰে। এয়া এটা ধুনীয়া স্বাদিষ্ট মিঠাই মই আপোনালোকৰ কাৰণে আজি তৈয়াৰ কৰিছোঁ। একাপ দিলোঁ সম্পূৰ্ণ, মই সেইখিনি ভালদৰে মিলাই লৈছোঁ আৰু দ্বিতীয় কাপো মই এতিয়া ইয়াতে ব্যৱহাৰ কৰিম। এয়া এইখিনি দিলোঁ, এতিয়া ভালদৰে গোটেইখিনি মিলাই ল'ম। চাওক, এইটো জোখ মাখত আপোনালোকে এনেকৈ ঘৰতে ধুনীয়াকৈ আমূলৰ মিঠাই, আৰু হোলী আহি আছে, হোলীৰ কাৰণে আজি এইটো স্পেচিয়েল মিঠাই মই আপোনালোকৰ কাৰণে লাহে লাহে এইখিনি গোটা বান্ধি আহি আছে। আৰু অলপ ইয়া জুই ফ্ৰেমটো দি ল' ফ্ৰেমতে ৰাখিব, জুইটো বেছিকৈ দি নিদিব। এয়া আৰু অকণমান ইয়াতে গোটা বান্ধিব লাগিব ধুনীয়াকৈ। এয়া চাওক, নন ষ্টিক পেন ল'ব আপোনালোকে, কাৰণ নন ষ্টিক পেন নল'লে বেলেগ কেৰাহীত লাগি ধৰিব পাৰে। নন ষ্টিক হ'লে এয়া চাওক ধুনীয়াকৈ গুচি আহে এনেকৈ আঁতৰাই দিলে। চ' নন ষ্টিক পেনত আপোনালোকে এইটো বনাব। এয়া চাওক, সেইখিনি মোৰ ধুনীয়াকৈ এয়া পেনটো পৰা এয়া ধুনীয়াকৈ এয়া এৰাই যাবলৈ ধৰিছে, এয়া হৈ গৈছে। এইখিনি সময়তে মই আৰু দুই মিনিট, বেছি সময় নহয়, আৰু দুই মিনিটমান ৰাখিলেই এইখিনি হৈ যাব। যিটো চেপতে আপোনালোকে ৰাখিব বিচাৰে ৰাখিব পাৰে, যদি বৰফিও কৰিব বিচাৰে এখন সমান প্লেট লৈ তাতে অকণমান এনেকৈ টিপটিপাই দিলেই বৰফি আকাৰত কাটিং কৰিলে ধুনীয়া হ'ব। এতিয়া মই বৰফি আকাৰত নকৰোঁ, মই বল আকাৰত কৰিম, চাই থাকক কেনেকৈ কৰোঁ। এইখিনি হৈ গৈছে, সেই প্ৰায়ে এয়া এইখিনি হৈ গৈছে। এতিয়া ইয়াতে মই অলপ নমাই ল'ম। এইখিনি অকণ ঠাণ্ডা হ'লে ইয়াতে এতিয়া মই জাষ্ট, বেছি সময় নহয়,
আৰু কাহি পাও অকমান আপোনালোকে ঘিউ খানি ল'ব তেতিয়া লাগি নধৰে আৰু অকণমান ঠাণ্ডা হ'ব দিওঁ কাৰণ অকণ গৰম হৈ আছে বস্তুটো ইয়াতে এতিয়া অকণমান মই ফুড কালাৰ ৰেড যিটো ফুড কালাৰ সেইটো অকণমান ব্যৱহাৰ কৰোঁ এয়া এইকেইটা মই লাডুকেইটা কৰিলোঁ আপোনালোকে চাগে ভাবিছে এইকেইটা কি লাডু বনাইছে চ' ইয়াতো এটা টুইষ্ট আছে চ' চাই থাকক দেখুৱাই আছোঁ এতিয়া আপোনালোকে চাওক এইটো মই যিটো বনালোঁ সেইটো অকণমান এনেকৈ পিঠাটোৰ নিচিনা অকণমান হাতেৰে এনেকৈ অকণ বহলাই দিব বহলাই দি ইয়াতে যিটো বগা লাড়ু আছে সেইটো ইয়াতে ইয়াতে সুমুৱাই দিব সুমুৱাই দি বস্তুটো এনেকৈ ধুনীয়াকৈ ঢাকি এতিয়া পুৰা এনেকৈ ৰাউণ্ড ৰাউণ্ড কৰি দিয়ক ধুনীয়া লাডু এইটো এটা টেষ্টি আৰু য়ামি চ' এনেকৈ গোটেইকেইটা মই বনাই লওঁ আপোনালোকক দেখুৱাই আছোঁ প্ৰথমতে অকণমান লাডুকেইটা ঢিলা হৈ থাকে অকণমান সময় যেতিয়া আপুনি ৰাখি দিব তেতিয়া এইটো টান হৈ যায় মোৰ হোলীৰ স্পেচিয়েল মিঠাই ৰেডি অকণ গাৰ্নিচিঙৰ কাৰণে মই জাষ্ট কাজু কেইটামান ইয়াতে ওপৰতে অকণমান সজাই দিছোঁ আৰু ইয়াতে এতিয়া মই আপোনালোকক এটা ভাঙি দেখুৱাম চ' ৰ'ব এইটো ধুনীয়াকৈ ধুনীয়াকৈ দিলে এইটো দেখিছে চ' টেষ্টটো বেলেগ হ'ব আৰু এইটো খাবলৈ কিমান ধুনীয়া টেষ্ট এবাৰ ট্ৰাই কৰিব তাৰপিছত মোক জনাব কেনেকুৱা হৈছে চ' এয়া চ' ভাল লাগিলে প্লিজ ব্লগছটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিলোঁ আৰু এই মিঠাইটোতে মই ব্লগছটো সামৰিব ওলাইছোঁ ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকৈ একদম সহজভাৱে আপোনালোকে ঘৰতে মিঠাইটো নিজে বনাই খাব পাৰে চ' বহুত ধুনীয়া টেষ্টি এয়া দেখিছে ডিজাইনটোও দেখিবলৈও ধুনীয়া হৈছে আৰু খাবলৈতো বহুত মস্তি হৈছে বাৰু চ' ঠিক আছে তেনেহ'লে আজিলৈ সামৰো বাই বাই থেংক ইউ